17 বছৰ দেখিলোঁ কি নেতা আহে ডাঙৰ ডাঙৰ এছ ইউ ভি গাড়ীত বৰ বৰ কথা কয় আৰু ধূলি উৰি থৈ গুচি যায়। ইলেকশ্যনৰ পিছত নেতাই আমাক পাহৰিয়ে যায়, আমি ধূলিৰ মানুহ ধূলিতেই থাকি যাওঁ। এইবাৰ পৰা এইটো নহয়, প্ৰমোদ বৰুৱা আহিল যে আপোনজনেহে আপোনজনৰ কথা বুজি পায়। ট্ৰেক্টৰৰ ছবিত ভোট দি UPPL জয়যুক্ত কৰক।